বৰ্তমান ড্ৰেগন ফলত আছোঁ আৰু টায়াৰ কেইটামান বান্ধি দিলোঁ। অলপমান গছবোৰ জংঘল হৈ আছিল, এইবিলাক চাফা চিকুণ চলি আছে। নিজে আহিছোঁ চাবলৈ, তেতিয়া পূৰা মেনেজমেণ্টবোৰ ঠিককৈ হয়। কৰিবলগীয়া আৰু আছে বহুতো, চলি আছে কাম। আজি বৰ্তমান এই টায়াৰবোৰ বান্ধিলোঁ দুটামান। ৰড লাগিব, কালি পৰহিলৈ ৰডবোৰ ব্যৱস্থা কৰি লওঁ। টায়াৰো লাগিব কিছু। ইফালে পূৰা জংঘল আছে, এইবোৰ চাফা হৈ গৈছে। ইয়াতে এতিয়া কলমৌ শাক সেইফালে, আৰু এইটো কুই শাক বুলি ক'লে বায়ে কাম কৰি আছে আমাৰ তাত। তো সেইফালে কলমৌ শাক আছিলে, তাৰ পৰা আনিলোঁ পুখুৰীৰ পৰা। পুখুৰী এটা আছে, খাল এটা আছে, তাৰ পৰা এনেকুৱা বৰ্তমান। আৰু মই বৰ্তমান